গান ই গাব মোৰ মানে মাতটো বহি আছে কাৰণে আচলতে গোৱা নাই এনেইতো ময়ো গাওঁ এনে অকণমান গুণগুণাই দিওঁ এ মা নামে সত্য সন্ধ্যা পিতা কুসুম্বৰ এ বৰদুৱাতে জন্ম লৈলা শ্ৰীমন্ত শংকৰ নাম ভাল পায় না শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যেন কল্প তৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু হে আমাৰ পৰম গুৰু হে ধন্যবাদ যোৱা আগত দুটা কথা কৈ থৈ সামৰণি মাৰো মই তাৰপিছতে যামগে এক নম্বৰৰ কথা হৈছে যদি আপোনালোকে ভাল পাইছে ভাল পোৱাৰ মাজে মাজে য'ত ভাল পাইছে চাপৰি বজোৱা নাই তেতিয়াহ'লে হাও দি থৈ যাম কিন্তু আপোনালোকে যদি ভাল পাইছে হাঁহাটো দেখিছোঁ য'ত য'ত চাপৰি বজোৱা নাই ময়োতো দেখি আছোঁ ন আপোনালোকক হাও দি থৈ যাম অহা জনমত আপোনালোকে এনেকৈ হাত চাপৰি বজাব লাগিব থেংক ইউ গোৱালপাৰালৈ প্ৰথম আহিলোঁ মই অহা বছৰ হেঙুল থিয়েটাৰত আছোঁ হয়তো যদি ওচৰে পাজৰে পেণ্ডেল হয় আপোনালোকো যাব তেনেকৈ আকৌ এবাৰ লগ পাম আৰু শেষত আমি কেৱল ৰসৰ কাৰণে কিবা কিবি ক'লোঁ ইয়াত যদি গম নোপোৱাকৈ মই কাৰোবাৰ মনত কষ্টও দিছোঁ তেতিয়াহ'লে যিসকল আমাতকৈ বয়োজ্যেষ্ঠ আছে তেওঁলোকে নিজৰ ল'ৰা বুলি ক্ষমা কৰি দিব যিসকল গাভৰু ছোৱালী আছে তেওঁলোকে নিজৰ দাদা ভাইটি বন্ধু বুলি ক্ষমা কৰি দিব যিসকল নতুন বোৱাৰী আছে তেওঁলোকেও নিজৰ গিৰিয়েক বুলি ক্ষমা কৰি দিব মুঠতে এইটো শ্লিপ অফ টাং ওলাই গ'ল আপোনালোকে এনেকৈ হাঁহি থাকক হেল্ডি হৈ থাকক আৰু এই একতাটো সদায় ৰাখক গোৱালপাৰাখন শক্তিশালী হৈ থাকিব জয় আই অসম থেংক ইউ থ্যাংক ইউ জয় জুবিন দা জয় জুবিন দা জয় জুবিন দা জয় জুবিন দা হেল্ল' সঁচাকৈ গোৱালপাৰালৈ আহি সঁচাকৈ ভাল লাগিল দিন মনটো একদম মস্তি লাগি গ'ল যেন আপোনালোকক আকৌবাৰ বিহু বুলি শুভেচ্ছা দিলোঁ সকলোকে ক'লোঁ বেহা আপুনি চাই থাকিব সকলোৰে কাৰণে আকৌ এবাৰ কি যে ভুল কৰিলোঁ মই জীৱনত ধন্যবাদ এইখিনিতে আমিও আমাৰ উদযাপন সমিতিৰ তৰফৰ পৰা শিল্পী দুগৰাকী আমি বিহুৰ অলপ জনাইছোঁ আৰু এই চাগতে সম্বৰ্ধনা জনাব বিচাৰিছোঁ প্ৰথমতে আমাৰ মৰমৰ শিল্পী কেক আমি এখনি বিহুৱানেৰে সম্ভাষণ জনাম আৰু সম্ভাষণ জনাব আমাৰ সাধাৰণ সম্পাদক শ্ৰী অনিৰুদ্ধ দাসে লগে লগে এটি ফুলাম জাপিৰে তেখেতক সম্ভাষণ জনাইছে আমাৰ সম্পাদকগৰাকীয়ে আমাৰ আন এগৰাকী অতি মৰমৰ মোহন তেখেতক বিহুৰ অলপ জনাইছোঁ আৰু এই চাগতে বিহুৰ শুভেচ্ছা জনাই এখনি ফুলাম গামোচাৰে তেওঁ সম্ভাষণ জনাব বিচাৰিছোঁ আৰু সম্বোধন জনাইছে আমাৰ সাংস্কৃতিক সম্পাদক শ্ৰী অশোক কলিতাই এয়া আমাৰ মৰমৰ শিল্পী মোহনক সম্ভাষণ জনাইছে অশোক কলিতাই ধন্যবাদ পুনৰ উদযাপন সমিতিৰ তৰফৰ পৰা আমাৰ মৰমৰ জনপ্ৰিয় কৌতুক অভিনেতা মোহন আৰু কেক বহুত বহুত ধন্যবাদ অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা আৰু ৰঙালী বিহুৰ লগ জনাই পুনৰবাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ ধন্যবাদ নহয় হেল্ল' দাদা এইটো ৰিভাৰ্ব দিলে মানে মছলা কি আছে অকণ মিলাই দিয়কচোন মাংস দিয়া চব দি দিওঁ মায়াবিনী গাবলৈ ভয় লাগে আমিতো মানে কণ্ঠশিল্পী নহয় ন দাদাৰ সেই গান মানে আমিতো গোৱাৰ আচলতে সাহস কৰিব নোৱাৰোঁ যদি ৰাইজে একেলগে গাই সহযোগ কৰে তেতিয়া মই গাব পাৰোঁ গাবনে জুবিন দাক শ্ৰদ্ধা জনাই জুবিন দাৰ কাৰণে বাৰু
মায়াবিনী ৰাতিৰ বুকুত সকলোৱে যদি পাৰে এবাৰ জেগাৰে দিয়ক নিজৰ ইচ্ছামতে দেই দাদা আমাৰ সাহস হয় না আমাৰ দাদাৰ জাতিটোৰ সাহস দাদা জাতিটোৰ সাহস আৰু এইকণ সকলোৱে একেলগে গাম দেই মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপনে আহি হিয়াৰ কোণ তুমি যে মোৰ শুকান নিয়ৰৰে চেঁচাটো পাল নামি অহা ৰ'দৰে নয় মোৰ দেহত প্ৰতি পুৱা ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচোন এন্ধাৰো খচা মোৰ বহু যুগৰে নাচোন নিজানৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকুত মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপনে আহি হিয়াৰ কোণ ধন্যবাদ জয় জুবিন দা জয় জুবিন দা বহুত বহুত ধন্যবাদ সকলো ভালে থাকক আৰু আমাক ইমান সহযোগিতা জনোৱাৰ বাবে বহুত বহুত ধন্যবাদ হ'ব না দাদা থেংক ইউ শুভৰাত্ৰি